नमस्कार सिटी 18 होते स्टूडियो मैं प्रियंका सरकार डांगर डांगर सभा पातिसे विरोधी समदल उलियाइछे प्राक्तन विधायक रूपज्योति कर्मी भावना पातिसे नगरे सहरे दलियों कर्मी समर्थक लय मंत्री विधायक घूरीछे निशा 8 बजालेके बजार समार खुली दिछे सकलो जात बाहन चलाचल आरम्भ होइछे भ्राम्यमान थिएटर तथा पूजा अनुष्ठित करिबोले सरकारे अनुमति दिछे किन्तु एतिया बन्ध करि रखा होइछे राज्यर छबि गृह समूह एक प्रकार निषिद्ध करि रखा होइछे छबि अभिनय आरु मंचत गीत परिवेशन करोनार अजुहत सरकारे इखनर पिछत इखन एसओपि घोषणा करिछे जदिउ कोनो एखन एसओपिते अन्तर्भुक्त हुआ नाइ सांस्कृतिक जगतखन कविश्रेष्ठ परिवेशर बाबे प्राय दुटा बछरे स्तब्ध होइ आछे राज्यर सिनेमा उद्योगटो दुबछर धरि 78টা সিনেমা হল বন্ধ হৈ থকাৰ ফলত এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে মালিক তথা কৰ্মচাৰীসকলৰ লগতে একাংশ শিল্পীৰ একে অৱস্থা হৈছে সংগীতৰ লগত জড়িত কলা কুশলীসকলৰ সিনেমা হল খোলাক লৈ চৰকাৰে এই পৰ্যন্ত কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ নকৰাত গৰজি উঠিছে ছবিঘৰ কৰ্মচাৰী সন্থা সিনেমা হল খোলাৰ দাবীত সিনেমা হলৰ কৰ্মচাৰীয়ে ৰাজ্যজুৰি সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিটো সিনেমা হলৰ সন্মুখত তীব্র প্ৰতিবাদ সাব্যস্ত কৰি নতুন এছপিত সিনেমা হলৰ ক্ষেত্ৰত শিথিলতা আনাৰ দাবী কৰিছে কৰ্মচাৰীসকলে দেওবাৰৰ দিনটোত প্ৰতিবাদত উত্তাল হৈ পৰে উজনি নামনিৰ প্ৰতিটো সিনেমা হলৰ চৌহদ উল্লেখ যে ৰাজ্যৰ 78টা সিনেমা হলৰ লগত জড়িত হৈ আছে প্ৰায় 1200ৰো অধিক কৰ্মচাৰী প্ৰায় দুটা বছৰে সিনেমা হলসমূহ বন্ধ হৈ থকাৰ ফলত পৰিয়াল পোহপাল দিয়াত এতিয়া সমস্যাত ভুগিছে কৰ্মচাৰীসকলে লগতে বৃহৎ লোকচানৰ সন্মুখীন হৈছে সিনেমা হলৰ মালিকসকলো এটা প্ৰশ্ন হৈছে এই উদ্যোগটোৰ প্ৰতি চৰকাৰৰ চকু পৰিব কেতিয়া কেতিয়া সুদিন ঘূৰি আহিব সাংস্কৃতিক জগতখনলৈ আমি আসলে সিনেমা হল সরকার একটু ডিসিশন দেওয়া নাই আমি আশা করছো যাতে কোভিড প্রোটোকল মানি সিনেমা হল খুলবে আদে লাগলে 50% দরকার হলে আমি গোটেখানে কোভিড প্রোটোকল মানি যাতে আমি সিনেমা হল খুলব পারি এটাই গভর্নমেন্টের বছরও আমার এনেকে বন্ধ দিলে আমি রখিলো এই বছরও এটা বছরে ধরে বন্ধ এটা সরকার ফল সকলো ইন্ডাস্ট্রি কোম্পানি আর ধর স্কুল কলেজও খুলবলে অর্ডার করেছে গতি মই সরকার এটি অনুরোধ করছো যে গতি আমার চলবলেও অল্প দিগদার হয়েছে কারণ আমি বন্ধ ঘরতে আছো গতিকে আমি সরকারক এটাই অনুরোধ করেছো যে ছবি গৃহসমূহ খুলি দিব লাগে হয় অসুবিধা হয়ে আছে কারণ এতিয়াতো বর্তমান ছবি খোলা হয়েছে কারণ আমার সিনেমা হলবিলাকে বন্ধ হয়ে আছে প্রায় কারণ এটা স্কুলও আপনার টেনের কালিবা খুলিবই নিয়ম মানি দিছে যাতে আমারও এটা খুলি দিয়ে আর এইবিল হল জলবিলাক আমাক যেহেতু তেওঁলোকে মেল মিটিংত আমি কবলৈও নাযাওঁ যেহেতু তেওঁলোক ৰজাঘৰীয়া আমি প্ৰজাহে গতিকে তেওঁলোকে যেতিয়া মেল মিটিংত ইমানখিনি মানুহ গেডাৰিং হ'ব পাৰে গতিকে আমাৰ সাংস্কৃতিক অনুষ্ঠানত ইমান মানুহো নহয় যিহেতু বিহুটো নহয় হোৱা যিহেতু বিহুটো কথাটো বেলেগ এই পূজাৰ অনুষ্ঠানবোৰ যেতিয়া আমি কৰিব যাওঁ বা কলেজৰ অনুষ্ঠানবোৰ কৰিব যাওঁ এই সেনেকুৱা ধৰণৰ আমাৰ গেডাৰিং নহয় বহুত ডিচিপ্লিন কৰিও মানে বহুতে মানিও সাংস্কৃতিক অনুষ্ঠান কৰিছিলে এটাই অনুৰোধ আপোনালোকে এবাৰ ভাবি চাওক আমাৰ নহ'লে আমাৰ মানুহখিনি হয় চুইচাইড কৰিব হয় নহ'লে কি কৰিব সবেই কোনোবাই ব্ৰয়লাৰ কাটিছে কোনোবাই দোকান দিছে ছাগলী পুহিছে সব কাম কৰিছে তাৰ ভিতৰতো যদি আমি মঞ্চখন পাওঁ হয়তো চাগে আমাৰ নিচিনা পৃথিৱীৰ সুখী মানুহ হ'ব মানে কোনো হ'বই আমি কথা পাতিব বিচাৰিছোঁ বিশিষ্ট ছবি পৰিচালক মঞ্জু বৰাৰ সৈতে আপোনাক আমাৰ বাতৰি মাজলৈ স্বাগতম জনাইছোঁ আৰু এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ যিহেতু এতিয়া সকলো খোলা হৈছে ছবি নতুন প্ৰকাশ কৰিছে স্কুল খোলা হৈছে সভা সমিতি কৰি দিছে পূজাৰ কাৰণেও অনুমতি দিয়া হৈছে গতিকে এনেস্থলত ছবিগ্ৰহ বন্ধ হৈ আছে গতিকে চৰকাৰে মুকলি কৰা অনুমতি নিদিয়া সন্দৰ্ভত আপোনাৰ স্থিতি বা প্ৰতিক্ৰিয়া জানিব বিচাৰিম তাৰমানে এতিয়া এনেকুৱা হৈছে যে যিহেতু এতিয়া আমি এটা নৰ্মেল চিটুৱেশ্যন অলৰেডি পাইছোৱে তো মানুহখিনি ওলাইছে বজাৰ সমাৰটো খোলা প্ৰথমৰ পৰাই আৰু আনকি অফিচ চফিচো ৰেগুলাৰ হৈছে স্কুলো খুলিবলৈ অৰ্ডাৰ দিয়া হৈছে গতিকে ছবি গৃহসমূহ নোখোলাৰ কোনো কাৰণ মই দেখা নাই কাৰণ এতিয়া সাংস্কৃতিক জগতত যিটো ধৰণৰ অৱস্থা হৈছে মোবাইল থিয়েটাৰৰ পৰা চিনেমালৈকে যে চিনেমা হল মানে অকল চিনেমা প্ৰযোজকজনেই জড়িত নহয় লগতে চিনেমাৰ হলৰ মালিকজন আৰু তাত থকা কৰ্মচাৰীসকল সকলো জড়িত গতিকে এই অনুষ্ঠানকেইটা যদি সোনকালে খুলি নিদিয়ে তেতিয়াহ'লে ইতিমধ্যে যিটো ক্ষতি হৈছে হৈছে সেইটোতো উপায় নাই কাৰণ আমি গোটেই পৃথিৱীয়ে সেইটো চাফাৰ কৰিছোঁ গতিকে আমি আমাৰ ইয়াতো ৰাজ্যখনতো সেয়া চাফাৰ কৰিছোঁ সেইটো মানুহে মানি লৈছে কিন্তু এতিয়া যিহেতু আমি এটা নৰ্মেলচি ঘূৰাই পাইছোঁ বুলি ভাবিছোঁ আৰু যিখিনি মানুহে চিনেমা হললৈ যাব তেওঁলোকে নিশ্চয়
নিজে প্রিকশন লয়ে যাব কারণ তেওঁলোকে ভাবিব যে নহয় একো নহয় আমি যেহেতু এখিনি এখিনি অনুষ্ঠানলৈ যাওঁ মলবিলাক খুলিছে বজারটো কেতিয়াবাৰ পৰা খুলিছে গতিকে আমি সিনেমা হলত গলে নিশ্চয় একো নহব আর যিখিনি মানুহ অলপ ভয় করে সেইখিনি মানুহে হয়তো নেযাব কিন্তু 50% যিটো মানুহ হলে এখন এটা হল কোনো রকম সার্ভাইভ কৰিব পাৰে মই ভাবো এতিয়া খুব সোনকালে হলবিলাক অন্য অনুষ্ঠানবিলাকৰ নিচিনাকে খুলি দিয়াটোৱে ভাল হ'ব কাৰণ এতিয়া বিবাহবিলাকো অনুষ্ঠিত হৈছে আমি দেখা পাইছো কয় যে 50 জন মানুহ কিন্তু 50তকৈতো বেছিয়ে হোৱা দেখা পাওঁ 200 মানেই হয় গৈ গতিকে মানুহখিনিয়ে যাৰ যাৰ ভয় নালাগে সংকুচিত নহয় তেওঁলোকে যদি যাব খোজে চিনেমা হলটো খুলি দিয়াৰ লগে লগে চিনেমা হলৰ মালিকখিনিও সকাহ পায় কাৰণ মই জানো যে ইয়াৰ যিমানখিনি চিনেমা হলৰ মানুহৰ মালিকৰ লগত মোৰ ইণ্টাৰেকশ্যন হৈছে কাৰণ চিনেমা হলটো চলক নচলক তেওঁলোকে এটা সাংঘাতিক ধরনের তাক মেইনটেইন করবর কারণে ইলেকট্রিসিটির পর আরম্ভ করে নচলিলেও সেটা দিবই লাগবে মাহে মাহে গতি প্রত্যেকজন সিনেমা হলের মালিকে সেটা দিয়ে থাকা সম্ভব ফুলবিলাক সাফা করে নিথাকলে সিটবিলাক নষ্ট হয়ে যাব স্ক্রিন বেয়া হয়ে যাব আর যা কর্মচারী থাকে অবস্থা খুব বেয়া এটা গতি মানে ভাবো যে সাধারণত সদায় কালচারেল যুগটো সরকারে হোক বা যিয়ে নহোক সদায় শেষর ফলে থ দিয়ে মানে একদম শেষতহে ডিসিশন লয় এই অনুষ্ঠান কারণ কালচারেলটো বহুতে ভাবে যে এটা খালি এন্টারটেইনমেন্টর একটা এরিয়া কিন্তু কালচারেলটো যে এখন সমাজের আটাইতকৈ একটা মানে সৌন্দর্যবর্ধক আর এখন সোসাইটির মানে একটা ডাঙর অঙ্গ সেটি বহুতে অনুভব নকরে ভাবে যে এটা একটা এন্টারটেইনমেন্ট একটা মাত্র হেৰি পার্ট গতি এন্টারটেইনমেন্টও কিছুদিন স্থগিত থাকিব পারে কিন্তু সেই এন্টারটেইনমেন্টর মাজতো যে একটা সাংঘাতিক ধরনের ধর বহুত মানুষের লাইফ জড়িত হয়ে আছে জীবিকার নির্বাহর সেই কথাটো বহুতেই পাহরি যায় গতি মোরও অনুরোধ যে খুব সোনকালে যেন সরকারে হলবিলাক খুলিবর অনুমতি দিয়ে আর যিখিনি মানুষ যাব যাবই তেতিয়া প্রডিউসারের পর আরম্ভ করে আর এতিয়া এনেকুৱাও অবস্থা নহয় যে এনেকুৱা সিনেমা আছে যে হাউসফুল হব সিনেমা দেখিছে অতিথি প্লেটফর্মত গৈছে সিনেমা কি ধরনের নির্মাণ হয়েছে যা দুবছর আপনাদের দেখাই পাইছে গতি সিনেমাবিলাকত এনেও দর্শক হেরেঙা হব কিন্তু অন্তত সিনেমা হলের মালিকে বা প্রযোজক সকলে গম পাব যে আমার সিনেমাবই সাবলে মানুষ আহিছে বা আমাক খুলি দিছে আমাক ইকুয়েল একটা সুবিধা দিছে ইকুয়েলি মানে সমান অন্য অনুষ্ঠান খোলার নিচিনাকে মল দল খুলি দিব লাগে হয় মঞ্জু বৰা ধন্যবাদ জানাইছো আপুনি লাইনতে থাকক আপোনাৰ ওচৰলৈ পুনৰ আহিম এই বিষয়ে আমি কথা পাতিব বিচাৰিছো অভিনেতা কপিল বৰাৰ সৈতে কপিল বৰা আপোনাৰ ওচৰলৈ আহিছো আৰু যিহেতু এতিয়া সকলো খুলি দিছে সভা সমিতি হৈ আছে স্কুল খুলি দিছে বজাৰ খুলি দিছে সকলো খোলা আছে কিন্তু অকল বন্ধ হৈ আছে ছবি গৃহ গতিকে যদি এনে পৰিস্থিতি থাকে হয়তো চিনেমা উদ্যোগটো বা ছবি গৃহসমূহ জীয়াই থকাৰ ক্ষেত্ৰত বা বন্ধ হোৱাৰ ক্ষেত্ৰত বেছি সময় নালাগিব কাৰণ ইমান দিন বন্ধ আছে কৰ্মচাৰীসকলৰ মালিক পক্ষটোৰ কথা কৈছো জড়িত বিভিন্ন ধৰণৰ কৰ্মচাৰী আছে গতিকে সেইসকলে ভুক্তভোগী হৈছে গতিকে এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম পেন্ডেমিকৰ কাৰণে আমাৰ সকলো গোটেই পৃথিৱীতে চিনেমাৰ খুব বেয়া অৱস্থা হৈছে কিন্তু এতিয়া লাহে লাহে বাহিৰত যেনেকৈ আন ৰাজ্যবিলাকত ভাৰতবৰ্ষৰ আন ৰাজ্যবিলাকতো লাহে লাহে খুলিছে লিমিটেড শ্ব'জ আছে সেইদৰে আমি ভাবোঁ যে অসমতো খুলি দিয়াটো উচিত কাৰণ ইয়াৰ ওপৰত বহুত মানুহ নিৰ্ভৰশীল চিনেমাৰ ওপৰত আৰু চিনেমা বস্তুটো এনেকুৱা এটা বস্তু যি আন বস্তুৰ নিচিনাকৈ আমাৰ সমাজৰ মানৱ জাতিৰ কাৰণে এটা প্ৰয়োজনীয় বস্তু গতিকে চিনেমা নোহোৱাকৈ আমাৰ সমাজ ভাৰতবৰ্ষৰ সমাজ অসমৰ সমাজ নচলে আর যিখিনি আমি আমি সাবধানতা অবলম্বন করব লাগে সেইখিনি মানুহ এটা শিক্ষিত হয়েছে মানে সকলে জানা হয়েছে সজাগ হয়েছে তেওঁলোকে এইখিনি অবলম্বন করব নিজের সাবধানতা নিজে অবলম্বন করব গতিকে আমার কথা হল যে এটা সিনেমা হল খিনি লিমিটেড শ্বোজে হোক বা যেনেকে নহোক সোনকালে খুলিব লাগে কারণ আমি দেখিছো যে এটা রেস্টুরেন্ট বিলাক সব রেস্টুরেন্ট বিলাক খুলে দিছে 8 বজালৈকে কিমান মানুহ কিমান ভিড় লাগে তাৰমানে মানুহ ৰূপ যাবলৈ সিনেমা হললে যাবলৈ ব্যাকুল হৈ আছে এতিয়া একদম উৎসুক হৈ আছে কেনেকৈ সিনেমা হলত যাওঁ কাৰণ মানুহক এণ্টাৰটেইনমেণ্ট লাগে এণ্টাৰটেইনমেণ্ট অবিহনে মানৱ জাতি কেতিয়াও জীয়াই থকা নাই আৰু ভৱিষ্যতলৈও জীয়াই নাথাকে গতিকে আমাক অসমতো এণ্টাৰটেইনমেণ্ট লাগে চিনেমা এটা খুব অবিচ্ছেদ্য অংগ আমাৰ সমাজ জীৱনৰ এই চিনেমা নোহোৱাকৈ থিয়েটাৰ নোহোৱাকৈ এইবিলাক নোহোৱাকৈ আমাৰ সমাজ আমি চলি থাকিব নোৱাৰোঁ মানৱ জাতি কেতিয়াও নচলে ভাৰতবৰ্ষত অন্তত অসমত নচলে গতিকে চিনেমা গৃহবিলাক এতিয়া খুলি দিয়াটো খুব জৰুৰী খালি কথা হ'ল যে প্ৰটকল যিখিনি আমি মানিব লাগে আন আন ৰেষ্টুৰেণ্টত বা মলত যেনেকৈ ৰাইজে মানিছে সেই ধৰণে চিনেমা হলতো মানিব লাগিব অৱশ্যে কথা থাকে এটা বন্ধ কোঠাৰ ভিতৰত হয় গতিকে তথাপিও তাৰ মাজতো এই শিক্ষিত যিখিনি আমি মানুহ আছে চিনেমা হল চিনেমা চাবলৈ যায় ভাল পায় চিনেমা চাবলৈ গৈ তেওঁলোকে এইখিনি মানিব বুলি মোৰ দৃঢ় বিশ্বাস আৰু এয়া কৰিলেই আমাৰ এই যিখিনি চিনেমাৰ লগত জড়িত মানুহ আছে চিনেমা নিৰ্মাণ কাৰ্যৰ ক্ষেত্ৰতে হওক বা হল চলোৱাৰ ক্ষেত্ৰতে হওক এইখিনি মানুহ বাচি যাব বুলি মই ভাবোঁ নহলে সাংঘাতিক পানী হা নচৰা অৱস্থা আছে খুব কষ্ট হৈছে এই কষ্টৰ পৰা পৰিত্ৰাণ আমি পাবই লাগিব
হয় ধন্যবাদ জানাইছো কপিল বৰা আৰু এবাৰ আমি কথা পাতিম অভিনেতা হিৰণ্য ডেকাৰ হৈতে হিৰণ্য ডেকা আপোনাৰ ওচৰলৈ আহিছো আৰু যিহেতু এতিয়া সকলোতে শিথিল হৈছে বজাৰ খুলি দিছে যিদৰে কপিলে ক'লে সকলো খোলা কিন্তু যেন গুৰুত্ব দিয়া নাই চৰকাৰে চিনেমা বিভাগটোতহে বা ছবি গৃহসমূহতহে গতিকে এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া হয় চিনেমা হলৰ অৱস্থাটো মানে বেছি অৱস্থাটো আলাদা হৈছে গতিকে এইবিলাক খুলিব লাগে মই ভাবো অন্যান্য ক্ষেত্ৰবিলাকৰ তেনেকে চৰকাৰে নীতি নিয়মৰ মাজেদি খুলিবলৈ দিছে ঠিক তেনেকে হলবিলাকো দিব বুলি মোৰ এটা আশা আছে কাৰণ কেইদিনমান আগতে সংবাদ মাধ্যমত দেখিছিলোঁ চৰকাৰে হলৰ ক্ষেত্ৰতো এটা সিদ্ধান্ত ল'ব গতিকে সেইটো কিবা এটা সমৰ্থন অপেক্ষা কৰিছে নেকি নাজানো কিন্তু চিনেমাটো আমাৰ মনোৰঞ্জনৰ আহিলা আৰু চিনেমা এটা চিনেমা শিল্পৰ লগত জড়িত বা চিনেমাৰ লগত জড়িত বা হলৰ লগত জড়িত সমূহ যি কলা কৌশলে গতিকে মই আশা কৰোঁ নিশ্চয় কভিড প্ৰট'কল যিখিনি নিয়ম নীতি মতে অন্যান্য ক্ষেত্ৰত চলিবলৈ দিছে তেনেকৈ হলবিলাকো চলিবলৈ দিব লাগে আৰু সেইটোৱে নিশ্চয় এই ক্ষেত্ৰত বা অতি সোনকালে সিদ্ধান্ত ল'ব বুলি মই আছোঁ হয় হিৰণ্য ডেকা ধন্যবাদ জনাইছোঁ আৰু এয়া আছিলে বিভিন্নজনৰ প্ৰতিক্ৰিয়া ছবি গৃহসমূহ খুলি দিয়া নাই সকলো খুলি দিছে এছ অ' পি কভিড এছ অ' পি এতিয়া নতুনকৈ প্ৰকাশ পাইছে বজাৰ সমাৰ পূজা পাতিবলৈ অনুমতি দিছে বিদ্যালয় খুলিবলৈ অনুমতি দিছে কিন্তু এতিয়াও ছবি গৃহসমূহ খুলি দিয়া নাই তাৰ বাবে আজি প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে কৰ্মচাৰীসকলৰ অৱস্থা এতিয়া অভাৱ অৱস্থা তেওঁলোকৰ যিটো অৱস্থাৰ সৃষ্টি হৈছে সেয়া সকলোৱে দেখিছে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে এইবাৰ আমি কথা পাতিব বিচাৰিছোঁ বিপুল দাস সভাপতি শিল্পী সুৰক্ষা পৰিষদৰ সভাপতি আপোনাক স্বাগতম জনাইছো আমাৰ বাতৰি মাজলৈ আৰু আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম হয় আমাৰ দেশত যি কৰোনা মহামাৰী দেখা দিছে তাৰ কাৰণে যথেষ্ট দেশৰ ক্ষতি হৈছে কিন্তু ক্ৰমান্বয়ে কৰোনা পৰিস্থিতি লাহে লাহে স্বাভাৱিকৰ ফালে আহি আছে ইতিমধ্যে আমাৰ অসম চৰকাৰে যি এছ অ' পি দিছে এছ অ' পিত ইতিমধ্যে প্ৰায় খোল খাইছে দোকান পোহৰৰ পৰা আদি কৰি আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান খোলা আছে আৰু শেহতীয়াকৈ দুৰ্গা পূজা আর লক্ষ্মী পূজা বা আপনার দীপাবলিও খোলা দিছে কিন্তু তেওঁলোকে এসবিত সাংস্কৃতিক অনুষ্ঠান বন্ধ দিছে কথা হল এই করোনা মহামারীর আমি এটা লক্ষ্য করছো আমি মই এগারী সাংবাদিকর লগতে এগারী সাংস্কৃতিক অনুষ্ঠান লক্ষ্য করছো আমার করোনা মহামারীর সময় বিশেষ ক্ষতির বেশি ক্ষতি সম্মুখ হয়েছে সাংস্কৃতিক ক্ষেত্রের লোকসল কারণ আমি সাংস্কৃতিক কর্মী সকলে আমার এই দুবছর আমি নাটপতি মানে একটা নাট নামনি অসমত এটা যাত্রা নাট্য আছে বিশ্বজয় নাট্যগোষ্ঠী আমি যোৱা বিগত দুবছৰ ভালদৰে আমি নাটপথ সময় যাৰ কাৰণে আমাৰ প্ৰযোজকৰ লগতে শিল্পী কলা কুশলী আটাইৰে যথেষ্ট ক্ষতিসমূহ হৈছে কষ্ট হৈছে আৰু শিল্পীবিলাকৰ পানী ঠা নচৰা হৈছে আনহাতে শিল্পীসকলক এই বছৰ আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে 10,000 সাহায্য দিম বুলি কৈছিল সাহায্য কেনেকৈ দিব কেনেকৈ আবেদন কৰিবলৈ কোনো ধৰণৰ চৰকাৰৰ নীতি নিৰ্দেশনা নাই আমাৰ বিজ্ঞাপন নাই গতিকে আমি পানীত নচৰা হা অৱস্থা হৈছে আমাৰ শিল্পীসকলৰ সেয়েহে আজি আমি চৰিগাঁৱত শিল্পী সুৰক্ষা পৰিষদৰ আমি এখন বিশেষ সাধাৰণ সভা অনুষ্ঠিত কৰিছোঁ এই অনুষ্ঠিতত আমি এটা আমি চৰকাৰক দাবী জনাইছোঁ আমাৰ 30 ছেপ্টেম্বৰৰ ভিতৰত সকলো সাংস্কৃতিক অনুষ্ঠান খুলি দিয়ক যদি সাংস্কৃতিক অনুষ্ঠান খুলি নাই তেতিয়াহ'লে আমি 1 অক্টোবৰৰ পৰা আমি ৰাজপথৰ ওলাম আমি আমি চৰকাৰক আমি প্ৰতিবাদ কৰিলোঁ আমি বাধ্য হ'ম বুলি আমি চৰকাৰক আমি সকীয়াই দিছোঁ আমি সেয়ে আমি মোৰ ব্যক্তিগতভাৱে আমি এখন যাত্ৰা দলৰ ৰাজ্যদল প্ৰযোজক হিচাপে একেদৰে সাংস্কৃতিক কৰ্মী আছে মই ব্যক্তিগতভাৱে চৰকাৰক অনুৰোধ জনাইছোঁ গতিকে শিল্পীসকলক যাতে ঘাটে নামাৰি শিল্পীসকলক জীয়াই বাবে তেওঁলোকে আমাক আমি কভিড বিধি মানি কেনেকৈ সাংস্কৃতিক অনুষ্ঠানবিলাক আমাৰ চলি যায় সেইটো আমাৰ এছ অ' পি দিব লাগে কাৰণ বিগত দেখিছোঁ আমি পৰহি দেখিছোঁ আমাৰ আমাৰ মাননীয় প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে তেখেতে আপুনি ভাওনা কৰিছে 1,000 মানুহ আৰু ভাওনাটো সাংস্কৃতিক অনুষ্ঠান যদি এগৰাকী বিজেপিৰ লিডাৰে এজনে যদি তাত যদি ভাওনা কৰিব পাৰে 1,000 মানুহৰ লগতে আমাৰ সাংস্কৃতিক অনুষ্ঠান কিয় আচলি মানে আমি চৰকাৰক দাবী জনাইছোঁ অতি পলমে আমাৰ নতুন এছ অ' পিত আমাৰ যাতে সাংস্কৃতিক অনুষ্ঠানবিলাক মুকলি কৰি দিয়া যায় বিশেষকৈ দুৰ্গা পূজাৰ পৰা আমি নাট হওক আমাৰ কণ্ঠশিল্পীসকলে যাতে গীত গাব পাৰে বা আমি নাটক কৰিব পাৰোঁ
বিপুল দাস অনুরোধ জানাইছে সরকারলৈ যে ছবি গৃহসমূহ খুলি দিব লাগে, সকলো খোলা, গতিকে ছবি গৃহসমূহ যাতে খুলি দিয়ে তাৰ বাবে সরকারক অনুরোধ জানাইছে। এই বাতৰিৰ জৰিয়তে তেওঁ প্ৰতিক্ৰিয়া তেওঁ প্রকাশ কৰিছে। এবাৰ আমি কথা পাতিব বিচাৰিছো বিপিন সাউদাং কণ্ঠশিল্পী, আপোনাৰ ওচৰলৈ আহিছো আৰু দেখা কৰা পোৱা গৈছে যে বিগত দুটা বছৰত আমাৰ সংগীত জগতখনো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে। সরকারে নিজৰ সকলো কাম কাজ কৰি থকাৰ পিছতো কিন্তু শিল্পীসকলক ৰাজহুৱা মঞ্চত গান গাবলৈ অনুমতি দিয়া নাই, গতিকে ইয়াৰ আঁৰত কি আছে বুলি ভাবে আৰু সরকারের এই বৈষম্যমূলক নীতির বাবে রাজ্য সাংস্কৃতিক জগতখন অধিক বিপদাপন্ন হওয়া বলে ভাবে নি? হয়, আসলে করোনা ভাইরাসে কালরূপে থিয় দিলে মানুষের জীবন জীবিকা পথত আটাইতক বেশি যদি প্রভাব পড়লে আমার সাংস্কৃতিক কর্মী সকলের উপর পড়লে, আর আমি মৃত্যুতক আসলে সাংস্কৃতিক অনুষ্ঠান ডাঙর নহয় বলে আজি ইমান দিন আমি রয়ে আছো, কিন্তু ইমান দিনে তো আমি রয়ে আসিলো, আমি বহুত ঘাট প্রতিঘাতের মাজত একেবারে অর্থনৈতিক ভাবে আমি একেবারে জুরুলা হয়ে গেলো, সেটা সবাই জানিছে, আজি দুবছর সাংস্কৃতিক অনুষ্ঠান নাই, কিন্তু এতিয়া দেখিছো এতিয়া প্রায় দোকান বাজার বিলাক খুলি দিলে ভাব, বহুত অনুষ্ঠান প্রতিষ্ঠান হয়ে আছে এতিয়া, কিন্তু আমার সাংস্কৃতিক অনুষ্ঠান বিলাক আমাক কৰিবলৈ দিয়া হোৱা নাই, গতিকে আমি সরকারক আহ্বান জানাম যাতে আমার সাংস্কৃতিক কর্মী সকলের মুখলে মাহিয়ে চকুরে যাতে নেচায়, ভাল চকুরে চায়, নিজের গণতান্ত্রিক অধিকার আছে আমার দেশত, গতিকে গণতান্ত্রিক দেশের মানুষ হিসাবে আমাক ধরব লাগে, আমাক মানে সাংস্কৃতিক অনুষ্ঠান করবলে দিব লাগে। হয়, যেহেতু এটা পূজা হয়েছে আগতে, এটা দুর্গা পূজালে অনুমতি দিছে, আগতে ধরক সাংস্কৃতিক যেবিলাক অনুষ্ঠান হয়েছিল কিন্তু এবার পূজালে অনুমতি দিছে, কিন্তু সাংস্কৃতিক অনুষ্ঠান এতিয়াও খুলি দিয়া নাই বা তার অনুমতি এতিয়ালৈকে দিয়া নাই নতুন এসপি মতে, কিন্তু যিখিনি সময়ত হয়তো পূজা চাবলৈ মানুষ যাব সাংস্কৃতিক অনুষ্ঠানতো যদি কোভিড প্রোটোকল মানি পিলে যদি সেইখিনিও কৰিবলৈ দিলেহেতেন বা যদি নতুন এসপিত নীতি নিয়ম বান্ধি দিলেহেতেন হয়তো সেইখিনি ফলো করলেহেতেন সকলোৱে। সেইটোৱে এতিয়া নতুন এসওপি কৰক তেওঁলোকে, কিন্তু আমাৰ সাংস্কৃতিক অনুষ্ঠান কেনেধৰণে কৰিব পাৰি সেইটো ব্যৱস্থা কৰি দিয়ক, নহলে কিন্তু আমাক এতিয়া অৰ্থনৈতিকভাৱে এনেকুৱা সাংস্কৃতিক কৰ্মীসকল দুৰ্বল হৈ গৈছে, মানে একাংশ সাংস্কৃতিক কৰ্মী এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে, গতিকে আমি এতিয়া কভিডত মৰাতকৈ এতিয়া নাখাই মৰিব লাগিব লাহেকে, সেই অৱস্থা হৈ আছে একাংশ শিল্পী, গতিকে আমি আহ্বান জনাইছোঁ চৰকাৰক মানে অতি সোনকালে যাতে নতুন এখন এসওপি প্ৰস্তুত কৰি আমাৰ সাংস্কৃতিক অনুষ্ঠানবিলাক কৰিবলৈ দিয়ে আমাক। হয়, এতিয়া সকলোৱে লগ হৈ পেলাই এতিয়া প্ৰতিবাদ কৰি আছে আৰু হয়তো বেছি প্ৰতিবাদ তীব্ৰ কৰি তুলিব বুলি কোৱা হৈছে, গতিকে এই ক্ষেত্ৰত চৰকাৰৰ লগত আপোনালোকে ব্যক্তিগতভাৱে কথা পাতিছিলে নেকি বা লগ ধৰিছিলে নেকি বা এই সন্দৰ্ভত তেওঁ আপোনালোকে নিজে অনুৰোধ জনাইছিলে নেকি? মই হেৰি মুখ্যমন্ত্ৰীক মই নিজে লগ কৰিছিলোঁ, নিজে গৈ লগ ধৰি তেখেতক মানে আমাৰ সাংস্কৃতিক কৰ্মীসকলৰ মুখলৈ চাই কিবা এটা কৰক বুলি মই অনুৰোধ জনাইছিলোঁ, তেখেতে কিন্তু আশ্বাস দিছিলে আমাক, মই যেতিয়া যিদিনা যাওঁ তেওঁক কৈছিলে যে তেখেতে কৈছিলে যে নিশ্চয় এইটো চোৱা হ'ব বিপিন, আমি সাংস্কৃতিক যিখিনি কৰ্মী সেইখিনি সকলক আমি ব্যৱস্থা কৰিম কিবা এটা তেনেকৈ বুলি তেওঁ তেখেতে আশ্বাস দিলে আমাক, কিন্তু আজিলৈকেতো কৰা হোৱা নাই, সেইকাৰণে আমি পুনৰ অনুৰোধ জনাইছোঁ এতিয়া আপোনালোকৰ চেনেলৰ জৰিয়তে এবাৰ অনুৰোধ জনাইছোঁ যাতে আমাৰ সাংস্কৃতিক কৰ্মীসকলৰ মুখলৈ অলপ চাই কিবা এটা কৰক, আমি সম্পূৰ্ণ কোভিড বিধি মানিয়ে আমি অনুষ্ঠান কৰিম, কিন্তু তেনেকুৱা এখন এছবি তেওঁলোকে বনাই দিয়ক। হয়, ধন্যবাদ জানাইছো বিপিন সাউদাং, এয়া আছিলে জনপ্রিয় কণ্ঠশিল্পী বিপিন সাউদাং, আর বিভিন্নজনে নিজের প্রতিক্রিয়া প্রকাশ করেছে, ছবি গৃহসমূহ খুলিব লাগে, সকলো যেনে খোলা আছে, কোভিড প্রটোকল মানি ছবি গৃহসমূহ খোলার বাবে আহ্বান জানাইছে এতিয়া শিল্পী সমাজে। এনকাউন্টার মহানগরীত একদিনে সংঘটিত হয়েছে দুটাকৈ এনকাউন্টারের ঘটনা, আজারাত গুলিবিদ্ধ হয়েছে এটা গভাই চোর, ইপিনে হাতিগাঁওর সিজুবাড়ীত জব্দ করেছে প্রায় 2.5 কোটি টাকার মূল্যের হেরোইন। রাজ্যত ইটোর পিছত ইটো এনকাউন্টার, মহানগরীত একদিনায় দু ঠাইত গুলিচালনা, হাতিগাঁওর হিজুবাড়ীত ড্রাগস পেডলাররলৈ গুলি, আজারাত গুলিবিদ্ধ দুর্ধর খসুর, অপরাধীর বিরুদ্ধে অভিযান চলাবলৈ গৈ আরক্ষী নিতৌ করেছে গুলিচালনা, এনকাউন্টারের দোহাই দি গুলিবিদ্ধ করা হয়েছে ইটোর পিছত সিটো অপরাধীক, এইবার একদিনায় মহানগরীর দুঠাইত সংঘটিত হয়েছে গুলিচালনার ঘটনা, হাতিগাঁওর হিজুবাড়ীত ড্রাগস পেডলাররলৈ লক্ষ্য করে আরক্ষী চলাইছে কেইবাজাই গুলি, নিশা হাতিগাঁওত কামরূপ আরক্ষী ড্রাগস পেডলারের বিরুদ্ধে চলাইছিল মাৰাথন অভিযান, এই অভিযানত আরক্ষী জব্দ করে প্রায় 2.5 কোটি টাকা মূল্যর 0.5 কিলোগ্রাম হেরোইন, অবশ্যই আরক্ষীর চকুত ধূলি দি পলায়ন করবলে সক্ষম হয় চারিটাক দুর্ধর্ষ ড্রাগস সরবরাহকারী, পলায়ন করার পাছতে আরক্ষী দুই যায় গুলিচালনা করা বলে জানায় কামরূপ আরক্ষী অধীক্ষকে। আমি আপনার কইস যে এই ঘটনাটি এই ড্রাগসখিন উদ্ধার করার সময়ত
আমি গুলিচালনা কৰিবলগা হৈছিল, দুই ৰাউণ্ড গুলিচালনা কৰা হৈছিল। ইফালে আজাৰাত আৰক্ষী জালৰ পৰা পলায়নৰ চেষ্টা কৰা এটা দুৰ্ধৰ্ষৰক ভৰিত গুলি আহত কৰে আৰক্ষীয়ে। দুৰ্ধৰ্ষৰ আকাশদীপ সিঙে নিশা আৰক্ষীক অন্য ওচৰ দেখুৱাই দিবলৈ বুলি নি থানাপুৰ এছ অ এছ পথৰ পৰা পলায়নৰ চেষ্টা কৰে। আৰক্ষীৰ গাড়ীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰোঁতেই চোৰটোক গুলিয়াই আহত কৰে আৰক্ষীয়ে। গুলিবিদ্ধ আকাশদীপক জি এম চিৰ্চত ভৰ্তি কৰাইছে আৰক্ষীয়ে। মহানগৰীৰ বহু ঠাইত সোণৰ চেইন কাঢ়ি নিয়া, গাড়ী চুৰি, বিভিন্ন পৰিয়ালৰ ঘৰত চুৰি কৰা, দোকান আদিত চুৰি কৰি অহাৰ অভিযোগ আছে এই আকাশদীপৰ বিৰুদ্ধে। গোপন সূত্ৰৰ পম খেদি ভৰলুৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষৰটোক। ইণ্টাৰগেশ্যনৰ পিছত এই আকাশদীপ সিং যিজন, তেওঁ আমাক আৰু বাইকৰ ৰিকভাৰীৰ কাৰণে আমাৰ টীম এটা লৈ গৈছিলে ৰাতি। তেতিয়া উহাবৰী যিটো আজাৰা থানাৰ সেইখিনি জেগা, তেওঁ আমাৰ এজনৰ কাৰ্বাইন এটা স্নেচ কৰি পলাব খোজে, তেতিয়া আমাৰ এটা ৰাউণ্ড ফায়াৰ কৰিব লগা হয়। ৰাজ্যৰ বিভিন্ন ঠাইৰ লগতে মহানগৰীতো এতিয়া অব্যাহত আছে আৰক্ষীৰ এনকাউণ্টাৰ। অৱশ্যে আৰক্ষীৰ এনকাউণ্টাৰে ৰোধ কৰিব পৰা নাই ড্ৰাগছ বেপাৰী চোৰ তথা ডকাইতৰ তিখিল ঘিলনি। বশিষ্ঠৰ পৰা উৎপল হালৈ, আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কৰোণা লকডাউন তথা বানে তছনছ কৰা কাজিৰঙা পৰ্যটন উদ্যোগলৈ পুনৰ আহিছে আশাৰ বতৰা। সকলো সুকলমে থাকিলে অক্টোবৰৰ প্ৰথম ভাগৰ পৰাই পৰ্যটকৰ বাবে পুনৰ মুকলি কৰা হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কোভিড পৰিস্থিতি কিছু উন্নত হোৱাৰ বাবে 2021-22 পৰ্যটন বৰ্ষত পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। সমাগত 2021-22 পৰ্যটন বৰ্ষ, নতুন পৰ্যটন বৰ্ষক লৈ আশাবাদী কাজিৰঙা। পৰ্যটকক আদৰিবলৈ সাজু উদ্যান কৰ্তৃপক্ষ। চৰকাৰৰ কোভিড এছঅপিক লৈহে দুশ্চিন্তা। কৰোণা লকডাউনৰ পিছত প্ৰলয়ংকাৰী বানে বিগত দুটা বছৰ তছনছ কৰিলে কাজিৰঙাৰ পৰ্যটন উদ্যোগ। কিন্তু এইবেলি সংহাৰী বানৰ পৰা কিছু পৰিমাণে ৰক্ষা পৰিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যাৰ পৰিপ্ৰেক্ষিতত সমাগত 2021-22 পৰ্যটন বৰ্ষক লৈ আশাবাদী কাজিৰঙাৰ জীপ চাফাৰী, হাতী চাফাৰীৰ লগতে হোটেল এছ'চিয়েচন। কোভিড পৰিস্থিতি কিছু উন্নত হোৱাৰ বাবে পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। সকলো সুকলমে থাকিলে অক্টোবৰৰ প্ৰথম ভাগৰ পৰাই পৰ্যটকৰ বাবে পুনৰ মুকলি কৰা হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। আমি আশা ৰাখিছোঁ যে দুবছৰ যেনেকৈ গ'ল সেইটো যাতে পুনৰ নহয়। পৰ্যটন কাজিৰঙালৈ আহে, আহি পেলাই আমাৰ যিখন যিখিনি মানুহ আছে পৰ্যটনৰ ওপৰত ভিত্তি কৰি জীয়াই আছে তেখেতসকলক যাতে সুবিধা হয় সেইটো আশা ৰাখিছোঁ। কিন্তু পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ প্ৰাকক্ষণত চৰকাৰৰ নতুন এছঅপিক লৈহে চিন্তিত হৈ পৰিছে কাজিৰঙাৰ পৰ্যটন উদ্যোগৰ লগত জড়িত লোকসকল। আমি সম্পূৰ্ণ চৰকাৰে যিসকল নীতি নিয়ম বান্ধি দিছে এছঅপি মতে আমি সকলোখিনি পালন কৰিছোঁ। আমি ধৰি লওক সম্পূৰ্ণ ৰুম হোটেল বা তেনেকৈ চেনিটাইজাৰ কৰা হৈছে। আমাৰ হোটেলৰ যিখিনি এমপ্লয়ি আছে এমপ্লয়ীসকলক ভেকচিন দিয়া হৈছে। গতিকে সম্পূৰ্ণ আমি আশাবাদী, পৰ্যটকসকল আহক, নিশ্চিন্ত মনে আহক। ইপিনে পৰ্যটকক আদৰিবলৈ সাজু হৈছে জীপ চাফাৰী এছ'চিয়েচনৰ সৈতে জড়িত 5,000+ চালক। অৱশ্যে বিগত বৰ্ষৰ দৰে এইবেলিও যদি বিদেশী পৰ্যটকৰ আগমন নঘটে তেন্তে 21-22 পৰ্যটন বৰ্ষটোৰ পৰাও বিশেষ লাভান্বিত নহ'ব কাজিৰঙাৰ পৰ্যটন উদ্যোগটো। বিদেশী পৰ্যটক নহালৈকে কাজিৰঙাৰ পৰ্যটন উদ্যোগটো ছাকচেছ নহয় কেতিয়াও। গতিকে সেইকাৰণে বিদেশী পৰ্যটকসকলৰ ক্ষেত্ৰত যিটো ৰেষ্ট্ৰিকশ্যন আছে কৰোণাৰ ক্ষেত্ৰতে বা অন্য ক্ষেত্ৰতে হওক, তেখেতে অতি সোনকালে ৰেষ্ট্ৰিকশ্যনটো উঠাই দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। অৱশ্যে সকলো অনিশ্চয়তা আশংকা দূৰ কৰি পৰ্যটকক আদৰিবলৈ জোৰদাৰ প্ৰস্তুতি চলাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। উল্লেখ্য যে প্ৰতি বছৰে অক্টোবৰত দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি কৰা হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙাৰ পৰা বিতোপন বৰা, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি এটা চাৰু খবৰ, কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি।